নমস্কার, এই মুহূর্তত আহি পৰিছে সন্ধিয়াৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 29 জুলাই। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে। আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি দিব। দৰ্শকসকল, আহক আজিৰ সন্ধিয়াৰ খবৰ কেইটা আৰম্ভ কৰোঁ। এই মুহূৰ্তত দিবলৈ লৈছোঁ আজিৰ সন্ধিয়াৰ প্ৰথমটো খবৰ হৈছে, দৰ্শকসকল, গুৱাহাটী মহানগৰীত ভয়ংকৰ অগ্নিকাণ্ড। আৰু মহানগৰীত অগ্নিকাণ্ডত সকলো সা সম্পত্তি জ্বলি ছাই হৈ গৈছে। গুৱাহাটীৰ সচল VIP ৰোডত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। পেলেটিয়া এপাৰ্টমেণ্টত 6 নম্বৰ মহলাত লাগিছে এই ভয়ংকৰ জুই। এই মুহূৰ্তত জানাবলৈ লৈছোঁ দৰ্শকসকল, শ্বৰ্ট চাৰ্কিটৰ ফলতেই এই অগ্নিকাণ্ডটো হোৱাৰ সন্দেহ কৰিছে। আৰু অগ্নিকাণ্ডটোৰ ফলত কেইবা লাখ টকাৰ সম্পত্তি জুইত যা গৈছে। আৰু এই ফ্লেটটোৰ গৰাকীৰ নাম হৈছে প্ৰদীপ বৰগোহাঁই। অৱশ্যে অগ্নিকাণ্ডটোৰ সময়ত সৌভাগ্যক্ৰমে ঘৰত সেই সময়ত কোনো লোক নাছিল। আৱাসিক ফায়াৰ একমুঠুইংছাৰে জুই নুমুৱাবলৈ চেষ্টা কৰিছিল। জুই নিৰ্পাপিত হোৱাত অগ্নি নিৰ্পাপক বাহিনী আহি জুই নিৰ্পাপিত কৰে। গোটোৰ AC, ফ্ৰিজ, ৱাশ্বিং মেচিন, TVকে ধৰি সকলো জুইত বস্পীভূত হৈ পৰিছে। ঘটনাস্থান হৈছে গুৱাহাটী মহানগৰী। এই মুহূৰ্তত দিবলৈ লৈছোঁ আজিৰ সন্ধিয়াৰ 2 নম্বৰ খবৰটো। দৰ্শকসকল, 20,000 টকা উৎকোচ লৈ হাতে লুটে ধৰা পৰিল মৰিগাঁৱৰ আবাকাৰী বিভাগৰ অধ্যক্ষ বৰষা গগৈ। দৰ্শকসকল, মৰিগাঁৱৰ জিলা উপায়ুক্ত কাৰ্যালয়ত অসম আৰক্ষীৰ দুৰ্নীতি নিবাৰক শাখাৰ অভিযান। আৰু মৰিগাঁৱৰ আবাকাৰী বিভাগৰ অধ্যক্ষ বৰষা পৰা বৰদলৈ 20,000 টকা উৎকোচ লোৱাৰ অৱস্থাতে হাতে লুটে ক্ৰায়ত্ব কৰিবলৈ সক্ষম হয় মুখ্যমন্ত্ৰীৰ দুৰ্নীতি নিবাৰক শাখাই। জাগিৰোডৰ চিন্ময় তামুলি নামৰ এজন ব্যৱসায়ীৰ পৰা 1 লাখ টকা উৎকোচ বিচাৰি 20,000 টকা লওঁতেও আবকাৰী অধ্যক্ষ বৰষা পৰা বৰদলৈক হাতে লুটে আটক কৰাৰ দুৰ্নীতি নিবাৰক শাখাই। এই মুহূৰ্তত মিডিল অসমৰ দৰ্শকসকলক বৰষা পৰা বৰদলৈক দেখুৱাবলৈ লৈছোঁ। দৰ্শকসকল, এইজন হৈছে অধ্যক্ষ বৰষা পৰা বৰদলৈ। আৰু এইজনক কিছু সময়ৰ আগতে আৰক্ষীয়েও গ্ৰেপ্তাৰ কৰিছে বুলি জানিব পৰা গৈছে। এই মুহূৰ্তত দিবলৈ লৈছোঁ সন্ধিয়াৰ 3 নম্বৰ খবৰটো। দৰ্শকসকল, সকলোৰ বাবে জানিবলগীয়া খবৰ, এইবাৰ তেল ডিপুত বাল্টিয়ে বাল্টিয়ে উলিয়াইছে পানী। আৰু এই ঘটনা সংঘটিত হৈছে বিলাসীপাৰাত। বৰ্তমানে বিলাসীপাৰাত উত্তেজনাময় পৰিস্থিতি। হৈ পৰিছে। এটা পেট্ৰল পাম্পত তেলৰ পৰিৱৰ্তে উলিয়াইছে পানী। শুনি আচৰিত লাগিলেও সঁচাকৈয়ে পেট্ৰল পাম্পত উলিয়াইছে পানী পানী। ঘটনাটো বিলাসীপাৰাত সংঘটিত হৈছে। আমি জানিব পৰা মতে এজন ব্যক্তিয়ে তেওঁৰ গাড়ীত সোনামুখী হিন্দুস্তান পেট্ৰলিয়াম তেল ডিপুৰ পৰা তেল ভৰাইছিল। কিন্তু ডিপুটোৰ তেলৰ পৰিৱৰ্তে কিছু দূৰ যোৱাৰ পিছত গাড়ীখন বন্ধ হৈ পৰে। তাৰপিছত মানুহজনে ডিপুটোত তেলৰ পৰিৱৰ্তে পানী দিয়াৰ অভিযোগ কৰিছে। তাৰপিছতে পেট্ৰল পাম্পটোত উৎপত্ত পৰিস্থিতিৰ সৃষ্টি হয়। ঘটনাস্থলীত শালকুচা আৰক্ষী লোক উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে। স্থানীয় লোকসকলে ডিপুটো চিল কৰি দিয়াৰ অভিযোগ কৰিছে। তেলৰ পৰিৱৰ্তে পানী ওলোৱাত এতিয়া ক্ষুদ্ৰ হৈ পৰিছে গ্ৰাহকসকল। এই মুহূৰ্তত দিবলৈ লৈছোঁ সন্ধিয়াৰ আন এটা খবৰ। দৰ্শকসকল, এইবাৰ মৰিগাঁৱৰ পিছত আন এজনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। দৰ্শকসকল, ঘোচ লৈ থকাৰ সময়ত নৱজ্যোতি শৰ্মাক গ্ৰেপ্তাৰ। মুখ্যমন্ত্ৰীৰ দুৰ্নীতি নিবাৰক শাখাই গ্ৰেপ্তাৰ কৰিছে বিষয়া নৱজ্যোতি শৰ্মাক। নৱজ্যোতি শৰ্মা BEEOৰ দিল্লী এছিষ্টেণ্ট বিষয়া। ধন লৈ থকাৰ সময়ত হাতে লুটে ধৰা পৰে বিষয়াজন। দৰ্শকসকল, এইবাৰ আন এজন ডিব্ৰুগড়ত ধৰা পৰিল নৱজ্যোতি শৰ্মা।
এই মুহূর্তত মিডিল অসমৰ দৰ্শকসকলক নবজ্যোতি শর্মাক দেখুৱাবলৈ লৈছো। এইজন হৈছে নবজ্যোতি শর্মা, এইজনক ঘুষ লৈ টকাৰ সময়ত গ্ৰেপ্তাৰ কৰা হৈছে। ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ দুর্নীতি নিবাৰক শাখাই গ্ৰেপ্তাৰ কৰিছে বিষয়া নবজ্যোতি শর্মাক। নবজ্যোতি শর্মা বিয়ৰ দিল্লী এছিষ্টেণ্ট বিষয়া আছিল বুলি জানিব পৰা গৈছে। এই মুহূৰ্তত দিবলৈ লৈছো সন্ধিয়াৰ পৰৱৰ্তী খবৰটো। দৰ্শকসকল, জিহাদী চক্ৰক লৈ উৎপৰ অসম আৰক্ষী, পুনৰ জিহাদী লিংক থকা ব্যক্তি গ্ৰেপ্তাৰ। অসমত ইছলামিক মৌলবাদীৰ ভয়ংকৰ জাল, মৰিগাঁও আৰক্ষীয়ে জিহাদীৰ জড়িত থকাৰ অভিযোগত পুনৰ এজন ব্যক্তিক গ্ৰেপ্তাৰ কৰিছে। মৰিগাঁও মৈৰাবাৰীৰ পিছত মৰিগাঁও চহৰৰ মাজমজিয়াৰ মিলনপুৰৰ পৰা গ্ৰেপ্তাৰ এজন জিহাদী লিংকমেন। এইজন হৈছে আফসারউদ্দিন বৰবুইয়া নামৰ এইজনক কিছু সময়ৰ আগতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয়। দ্বিতীয় আফসারউদ্দিনে কম্পিউটাৰ ইনষ্টিটিউটৰ পৰা চলাইছিল জিহাদীৰ কাৰ্যকলাপ। আফসারউদ্দিন পেছাত মৰিগাঁও মিলনপুৰৰ 3 নং ৱাৰ্ডৰ এজন টিউচন শিক্ষক আছিল। AQIS ABTৰ সৈতে জড়িত থকাৰ অভিযোগত আজি কিছু সময়ৰ আগতে আফসারউদ্দিন বুইয়াক গুৱাহাটী মৰিগাঁও বৰপেটাত জিহাদী এতিয়া ভয়ংকৰ জাল পেলাইছে। ৰাজ্যজুৰি জিহাদী চক্ৰ উৎখাত কৰিবলৈ তৎপৰ আৰক্ষী তথা প্ৰশাসন। আৰক্ষীৰ হাতত আফসারউদ্দিন বাংলাদেশলৈ যোৱাৰ তথ্য আহি পৰে। বহু সময় সোধা পোছাৰ অন্তত আফসারউদ্দিনক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। এই মুহূৰ্তত দিবলৈ লৈছো আজিৰ সন্ধিয়াৰ আন এটা খবৰ। দৰ্শকসকল, মাজ আকাশতে দুৰ্ঘটনাগ্ৰস্ত BiG-21 বিমান 1 কিলোমিটাৰলৈ বিয়পি পৰিল আৰু তাৰ পিছত ধ্বংস শেষ। ৰাজস্থানৰ বাৰ্মেৰত ভাৰতীয় যুদ্ধ বিমানত দুৰ্ঘটনাগ্ৰস্ত হয় আৰু দুৰ্ঘটনাটো ইমানেই ভয়ংকৰ আছিল, বিমানখনত থকা 2জন পাইলটৰ মৃত্যু হৈছে লগে লগে। নিশা ৰাজস্থানৰ বাৰ্মেৰত এখন BiG-21 বিমান দুৰ্ঘটনাগ্ৰস্ত হয়। দুৰ্ঘটনাটোৰ সময়ত বিমানখন প্ৰশিক্ষণ কৰা হৈছে। দুৰ্ঘটনাটোৰ ফলত বিমানখনৰ ধ্বংসশেষ 0.5 কিলোমিটাৰলৈ সিঁচৰিত হৈ পৰিছিল। প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে ঘটনাটোৰ বিষয়ে বায়ু সেনা প্ৰধান এয়াৰ চিফ মাৰ্শাল BR চৌধুৰীৰ সৈতেও কথা পাতিছে। কিন্তু বায়ু সেনা প্ৰধানে ঘটনাটোৰ সম্পূৰ্ণ বিৱৰণ প্ৰতিৰক্ষা মন্ত্ৰীক দিছে। কি কাৰণত এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হ'ল তাৰ তদন্ত আৰম্ভ হৈছে। যুদ্ধ বিমানখন যি স্থানত পৰিছে তাত 15 ফুট ধকাতৰ সৃষ্টি হৈছে আৰু বিমানখন দুৰ্ঘটনা হোৱাৰ লগে লগে জুই লাগি ধ্বংস হৈ পৰে আৰু লগে লগে 2জনৰো মৃত্যু হৈছে। এই মুহূৰ্তত দিবলৈ লৈছো সন্ধিয়াৰ আন এটা খবৰ। দৰ্শকসকল, সকলোৰ বাবে এটা জানিবলগীয়া খবৰ, এটা সুখবৰ। এইবাৰ পাকিস্তানৰ বক্সাৰৰ বিৰুদ্ধে আজি ৰিংগত নামিব অসমৰ শিৱ থাপা। বাৰ্মিংহামত আৰম্ভ হ'ল কমনৱেলথ গেমছ 2022 বৰ্ষত আৰু গেমছত ঘৰুৱা দলটোত অসমৰ 7জনকৈ খেলুৱৈ আছে। অসমৰ খেলুৱৈসকলৰ ভিতৰত অসমৰ বক্সাৰ শিৱ টকাই আজি পাকিস্তানৰ বক্সাৰ সুলেমান ৱাল্টছৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিব। আৰু দৰ্শকসকল, এইজন হৈছে বক্সাৰ শিৱ। দৰ্শকসকল, 63.5 কেজি শাখাৰ প্ৰি কোৱাৰ্টাৰ ফাইনেলত দুয়োৱে অংশগ্ৰহণ কৰিব। উল্লেখযোগ্য যে সুলেমান ৱাল্টছ পাকিস্তানত 7বাৰ ৰাষ্ট্ৰীয় চেম্পিয়ন, বিশ্ব বক্সিঙৰ পদক বিজয়ী, 2বাৰৰ অলিম্পিয়ান শিৱ থাপাই। অৱশ্যে অধিক আশাবাদী হৈ আছে পাকিস্তানৰ সুলেমান ৱাল্টছৰ বিৰুদ্ধে। লন বলত অসমৰ নয়নমণি শইকীয়া আৰু মৃদুল বৰগোহাঁয়ো আজিৰ দিনত খেলি আছে। এই মুহূৰ্তত দিবলৈ লৈছো সন্ধিয়াৰ শেষৰ খবৰটো। দৰ্শকসকল, ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠকত শিক্ষা বিভাগৰ ওপৰত বহুকেইটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে ৰাজ্যৰ শিক্ষামন্ত্ৰী ডক্টৰ ৰনুজ পেগুৱে। 1নম্বৰতে ৰাজ্য চৰকাৰৰ অধীনস্থত অসমীয়া আৰু অন্যান্য স্থানীয় মাধ্যমৰ বিদ্যালয়ত ষষ্ঠ শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈ শিক্ষা প্ৰদানৰ
দৈত্য মাধ্যমত প্রবর্তন। দর্শকসকল, দুই নম্বরত কোৱা হৈছে বিদ্যালয় কর্তৃপক্ষক অসমীয়া বা অন্যান্য স্থানীয় মাধ্যমৰ ক্ষতি নকৰাকৈ ইংৰাজী মাধ্যম প্রবর্তনের দায়িত্ব দিছে স্বাধীনতা। দর্শকসকল, তিনি নম্বরত কৈছে দৈত্য মাধ্যম প্রবর্তনের হেতু প্রতিখন জিলার পাঁচর পৰা দশখন বিদ্যালয় চিনাক্ত করা হব আর এই পদক্ষেপর ফলাফলের উপর নির্ভর করে এনে বিদ্যালয়ের সংখ্যা ক্রমান্বয়ে বৃদ্ধি করা হব। দর্শকসকল, চতুর্থতে কোৱা হৈছে 2023 চনত শিক্ষা বর্ষের পর সকল সরকারি আর প্রাদেশিকৃত আর অন্যান্য স্থানীয় মাধ্যমের বিদ্যালয়ত তৃতীয় শ্রেণীর পর গণিত আর বিজ্ঞান বিষয় ইংরাজি ভাষাত শিকা হব, সেই অনুসরি কিতাববুর ইংরাজিতে দিয়া হব। আর পঞ্চমতে কোৱা হৈছে বিদ্যালয়ের পাঠ্যক্রমত বাধ্যতামূলক বিষয় হিসাবে সমাজ অধ্যয়নক সলনি করে ভূগোল আর ইতিহাস অন্তর্ভুক্ত করব। আর দর্শকসকল, ছয় নম্বরতে কৈছে লিঙ্গ সমতা নিশ্চিত করবলে সুদীর্ঘ ইতিহাস আর পরম্পরা থাকা কেইখনমান বালিকা বিদ্যালয়ের বাহিরে রাজ্য সরকারের অধীনের সকল বিদ্যালয়ত সহশিক্ষার সুবিধা দিব। দর্শকসকল, এই ভিডিওটির মাধ্যমে আজির সন্ধিয়ার এই কেইটা খবর আপনার আগত দিবলৈ চেষ্টা করিলো। ধন্যবাদ।